আজি মানে হেৰি হৈছে যে আজি পূজা যে পূজা পূজা টাইমত মানে এতিয়া আমি ক'তো যাবলৈ নাপাই পেলাই এতিয়া মানে আমি হেৰিতে আহিছোঁ মানে এতিয়া হেৰি পাৰ্কত আহিছোঁ পাৰ্কত ইয়াতে মানে আমি চিংগুল হৈ গ'লোঁ মই মানে আছিলোঁ মোক গাৰ্লফ্ৰেণ্ড এজনী আছিলে মোক এলা বেলেগ এজনী সোমাই পেলাই মোক বৰবাদ কৰিলে এনেই সোমাই পেলাই সঁচাই মিছাই লগাই পেলাই চেজ বৰবাদ কৰিলে তাকে ভাবিছোঁ কি কৰিম বোলো চিধাকে বনাব লাগিছিলে বে ৰিলচটো মজা লাগিলে এনেই মজা লাগিব মানুহে চাই মজা দিব মানে আমাৰ মানে অৱস্থা বেয়া হৈ গৈছে মানে দুটাই মানে এতিয়া হাঁহি উঠে নিজৰ ওপৰতে হাঁহি উঠে গেলা ইমান বেয়া কপাল ন কপালে বেয়া লিখি দিবা লিখি দিবা ভিডিঅ' যদি ক'ৰবাত দিয়াও লিখি দিবা কপাল বেয়া বুলি মানুহে গম পোৱা কপাল বেয়া মানুহবোৰ কেনেকুৱা ঠিক আছে তোমাৰ কথা মানিলোঁ।